নমস্কাৰ সংগীতা's হোম কুকিংলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি পনীৰ বাটাৰ মছলা বনাবলৈ লৈছোঁ। বিৰাট টেষ্টি ৰেচিপি হয়। আশা কৰোঁ ভিডিঅ'টো সকলোৱে আৰম্ভণিৰ পৰা শেষলৈকে চাব। প্ৰথমে যোগাৰখিনি কৰি লৈছোঁ। পিঁয়াজ লৈছোঁ মিডিয়াম সাইজৰ 3টা, আদা নহৰু লৈছোঁ, বিলাহী 2টা, কেঁচা জলকীয়া 1টা, তেজপাত 2 খিলা লৈছোঁ, লং ইলাইচি ডালচেনি জালুক কেইটামান আৰু ধনিয়া গুটি কেইটামান লৈছোঁ, আৰু এফালে কাজু বাদাম কেইটামান লৈছোঁ, আৰু এইখিনি অলপ ক্ৰীম লৈছোঁ আৰু বাটাৰ, আৰু এইখিনি পনীৰ লৈছোঁ। পনীৰখিনি কাটি লৈছোঁ। 200 গ্ৰাম পনীৰ আছে ইয়াতে। এতিয়া কেৰাহী গৰম কৰি প্ৰথমতে 2 চামুচ বাটাৰ দি লৈছোঁ, আৰু বাটাৰখিনি দি লোৱাৰ পাছত এতিয়া ইয়াতে মই যোগাৰ কৰি লোৱা সকলোখিনি বস্তু মছলাৰ পৰা আৰম্ভ কৰি সকলোখিনি এতিয়া ইয়াতে এবিধ দি যাম। প্ৰথমতে গৰম মছলা, লং ইলাইচি ডালচেনিখিনি দিছোঁ, আৰু তেজপাত 2 খিলা আৰু নহৰুকেইটা গোটা গোটাকৈ দি দিছোঁ, আৰু অকণমান লৰাই লৈ বাকীখিনি সকলো এবিধকৈ দি যাম। পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ডাঙৰ ডাঙৰকৈ স্লাইচ কৰি লৈছোঁ, আৰু এইখিনি কিছু সময় লৰাই পেলাই ভাজি ল'ম। এতিয়া তাতে কেঁচা জলকীয়া আৰু আদাখিনিও দি দিছোঁ। কিছু সময় লৰাই এতিয়া ইয়াতে বিলাহীখিনিও যোগ কৰি দিম। সকলোখিনি বস্তু মই বাটাৰত প্ৰথমতে পেষ্ট নকৰাকৈ গোটাকৈ ভাজি লৈছোঁ। এয়া দেখা পাইছে, বিলাহীখিনিও দি দিছোঁ। এতিয়া ইয়াতে জালুক আৰু ধনিয়াৰ গুটিকেইটা দি দিলোঁ, আৰু অকণমান নিমখ দিছোঁ, লগতে অকণমান চেনিও দি দিছোঁ, আৰু কালাৰৰ কাৰণে ইয়াতে অকণমান ৰঙা জলকীয়াৰ গুড়ি দিছোঁ। এতিয়া সকলোখিনি মিক্স কৰি অকণমান ভাজি ল'ম। বিলাহীখিনি লাহে লাহে গলি আহিব। বেছি ভাজি থকাৰো প্ৰয়োজন নাই, কিয়নো এইখিনি মিক্সিত মই পেষ্ট কৰি ল'ম। এতিয়া ইয়াতে অকণমান পানী ঢালি দিছোঁ। পনীৰৰ গ্ৰেভিটোৰ কাৰণে এইখিনি মই বনাই লৈছোঁ। এতিয়া কিছু সময় পানীখিনি দিয়াৰ পিছত এইখিনি অলপমান উতলি আহিলে এতিয়া অলপমান লৰাই পেলাই মই গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিম। এয়া এইখিনি প্ৰায় অলপমান ঠাণ্ডা হৈছে। এতিয়া এইখিনি মই মিক্সিত পেষ্ট বনাম। তাৰ আগতে মই তেজপাত 2 খিলা আৰু ডালচেনি টুকুৰাটো আঁতৰাই ল'ম, আৰু এতিয়া এইটো এই গোটেইখিনি মিক্সিটোৰ বাতিটোত ভৰাই লৈছোঁ। সাধাৰণ অকণমান গৰম হৈ আছে, কিন্তু কোনো কথা নাই, অলপমান ঠাণ্ডা হ'লে এইখিনি মই পেষ্ট বনাই ল'ম। এয়া আপোনালোকক দেখুৱাই দিছোঁ মিক্সিৰ ভিতৰত। এয়া ঢাকন মাৰি এতিয়া পেষ্ট বনাম, আৰু লগে লগে কেৰাহীখন অকণমান ধুই পেলাই, আৰু মই এতিয়া তাতে তেল বাকি দিছোঁ। আৰু তাৰ নেক্সট প্ৰচেছটো দেখুৱাৰ আগতে মই দেখাই লৈছোঁ। এই পেষ্ট কৰি লোৱা বিলাহীখিনি প্ৰথমতে মই এইখিনি এখন চেকনিত এতিয়া চেকি ল'ম। এনেও দিব পাৰি, কিন্তু এনেদৰে যদি চেকি লোৱা যায় তেতিয়াহ'লে পনীৰৰ গ্ৰেভিটো বিৰাট স্মুথ হয় আৰু খাবলৈ বিৰাট ভাল হয়। এয়া এতিয়া মই চামুচখনেদি হেঁচি হেঁচি যিখিনি ওলাব পাৰি মানে সেই সকলোখিনি উলিয়াই ল'লোঁ। অলপ পানী দিও এইখিনি চেকি ল'ব পাৰি, আৰু যিখিনি ৰৈ গ'ল সেইখিনি আঁতৰাই ল'ম। এতিয়া গ্ৰেভিৰ কাৰণে মোৰ এইখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া কেৰাহীত তেল দিছোঁ। তেল দি তাতে এতিয়া বাটাৰ দি দিছোঁ, আৰু প্ৰথমতে এই তেলখিনিতে মই
পনীৰখিনি ফ্ৰাই কৰি ল'ম। পনীৰখিনি চেলো ফ্ৰাই কৰিম। বেছিকৈ ভাজি নলওঁ, বেছি ফ্ৰাই কৰি দিলে পনীৰখিনি কেতিয়াবা অকণমান টান হৈ যাব পাৰে, সেইকাৰণে সাধাৰণ ফ্ৰাই কৰি লৈছোঁ। আৰু এতিয়া তাতে মই কালাৰৰ কাৰণে অলপমান কাশ্মীৰ ৰেড চিলি পাউডাৰ মিক্স কৰি দিম। এনেদৰে তেলতে কাশ্মীৰ ৰেড চিলি পাউডাৰটো দিলে কাৰীখনৰ কালাৰটো পিছত বৰ ধুনীয়া হয় আৰু পনীৰৰ কালাৰটো ধুনীয়া হয়। আৰু এতিয়া যিখিনি গ্ৰেভি ৰেডি কৰি লৈছিলোঁ সেই গ্ৰেভিখিনি ইয়াতে ঢালি দিম। যিহেতু আগতে এইখিনি ফ্ৰাই কৰি লোৱাই হৈছে, গতিকে আৰু বেছি দেৰি বনাই থাকিবলৈ প্ৰয়োজন নাই। গতিকে কাৰীখিনি পনীৰখিনি ঢালি দিয়াৰ পাছত এতিয়া কিছু সময় উতলিবলৈ দিলেই হ'ল। আৰু তাৰ মাজতে ইয়াতে কাজুৰ যিখিনি কাজু বাদামখিনি লৈছিলোঁ সেইখিনিও পেষ্ট বনাই লৈছোঁ। সেই পেষ্টখিনিও মিক্স কৰি দিম আৰু অলপমান লৰাই পেলাই অলপ সময় সিজিবলৈ দিম। বেছি সময় উতলিবলৈ দিব নালাগে। আৰু এতিয়া অকণমান ইয়াতে কচুৰি মেথি দি দিছোঁ। আৰু একেবাৰে শেষত ইয়াতে মই অলপমান ক্ৰীম এড কৰিম। আৰু এইখিনি দিয়াৰ পাছত এতিয়া আজি আমাৰ পনীৰ বাটাৰ মছলা কাৰী ৰেডি হৈ গ'ল। পনীৰ বাটাৰ মছলা, মালাই পনীৰ, মখমলী পনীৰ আদি সকলোবোৰ একেধৰণৰ ৰেচিপিয়ে হয়। আৰু আমি সাধাৰণতে ৰেষ্টুৰেণ্টত গ'লেও এনেকুৱা ধৰণৰ ৰেচিপি অৰ্ডাৰ কৰোঁ। আৰু এই ৰেচিপিসমূহ ভাত, পোলাও, ৰুটি, তন্দুৰী ৰুটি বা এনেকুৱা ধৰণৰ সকলোৰে লগত বিৰাট ভাল লাগে। নিশ্চয় আজি ৰেচিপিটো সকলোৱে চাই ভাল পাইছে। আৰু এয়া আজি মোৰ পনীৰ বাটাৰ মছলা ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি বেলেগকৈ এটা বাচনত নমাই লৈছোঁ। এয়া দেখিছে, নিশ্চয় এনেধৰণে বনোৱা পনীৰ বাটাৰ মছলা কোনো গুণে ৰেষ্টুৰেণ্ট ষ্টাইলতকৈ কম নহয়। নিশ্চয় আপোনালোকে ঘৰত বনাই খাই চাব। আৰু আজিৰ ৰেচিপিটো যদি ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ নতুন ৰেচিপি সহ অতি সোনকালে লগ পাম। আজিলৈ বাই বাই।